ইমানে বেছি বালি তিন চাৰিবাৰমান ধুব লগা ইমান ধুনীয়া হাত হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল নমস্কাৰ আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ মোৰ নতুন এটা ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকে ভালে আছে আৰু মোৰ খুবেই ভাল আৰু আপোনালোকেও খুব শান্তিৰে আৰু হাঁহি ফূৰ্তিৰে থাকক ঠিক আছে মই ভিডিঅ'টি ষ্টাৰ্ট কৰিছিলোঁ এতিয়াৰ পৰাই ৰাতিপুৱা মৰ্ণিং বাহিৰা কামবোৰ খতম কৰি বাচ্চাবিলাকক মেগি তৰকাৰীখিনি কাপোৰখিনি কেইটামান ধুব লগা আছে সেয়াই ধুবলৈ ওলাইছোঁ সেইটো আৰু কাপোৰ ধুই মেলি ৰন্ধাবিলাক কামত লাগি যাম আৰু ভিডিঅ'টি চাই থাকিলে কাম আৰু কি ৰান্ধিম একো মানে কি ভাবিম আৰু কি বনাম সদায় ডেইলি ডেইলি কি বনাম কি নবনাম এইটোৱে চিন্তা আমাৰ কাৰণ ৰান্ধনীবিলাকৰ এইটোৱে চিন্তা হৈ যায় বেছিকৈ হয়নে আৰু কি বনাওঁ কি নবনাওঁ কেনেকৈ ভালকৈ ভাল চব্জি বা ভাল আঞ্জা এখন বনাব পাৰোঁ সেইটোৱে চিন্তা থাকে কেনেকৈ ভাল এখন ভাল সোৱাদ লগাকৈ খুৱাব পাৰোঁ সেয়াই চিন্তা বেছি হৈ থাকে কাৰণ আমাৰতো সেইবোৰেই কাম আৰু কৰ্তব্য সদায় নিজৰ কৰ্তব্যটো কৰি যোৱাটোৱে ভাল নহয় জানো আৰু সেয়াই আগলৈ চাই থাকিব ভিডিঅ'টি হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু এতিয়া পাতিছে 9 আৰু মই ধুবলৈ লৈছোঁ বোলে কাপোৰ ওলাই ৰাখিছোঁ আৰু চাই থাকিব ঠিক আছে কি কৰোঁ কি নকৰোঁ আৰু লগ পাই আছোঁ মই কাপোৰখিনি ধুই লওঁ তেনেহ'লে ঠিক আছে চাৰ্ভত কাপোৰকেইটা তিয়া হৈ গ'ল বহুত বেছি নহয় জেকেট দুইটা আৰু যিহেতু ঠাণ্ডা আহিছে তো সেইকাৰণে ধুই লওঁ বোলো আৰু ঠাণ্ডা ঠাণ্ডা হৈছেহি আৰু আৰু পৰ্দা 3খনমান ধুবলৈ লৈছোঁ সেয়াই আৰু ডেইলি পিন্ধা কাপোৰবোৰ এনেকৈ 3-4খনমান এনেকৈ ইমান বেছি নহয় তেন্তে মই এতিয়া ধুই লওঁ ঠিক আছে আপোনালোকে ভিতৰতে কণ্টিনিউ কৰি আৰু লগ পাই আছোঁ অলপ পিছত Thank you.
বৰ্ডাৰ থকাবিলাকৰো আছে আৰু অলৰেডি মেলা হৈ গ'ল এতিয়া मेरी बहन तो टीवी देख रहा है अभी पता नहीं क्या आज तो एग्जाम नहीं है इसका इसलिए टीवी देख रहा है दोस्ता रंधा में ধুই আছো দেই দালি ধুই লৈছোঁ ভালকৈ পানীখিনি মানে চাফাকৈ নগ'লে ভালেই নালাগে হেয়াৰ লেটাৰবোৰ ভালকৈ নগৰিলে তেনেকৈ সেইকাৰণে ভাবিছোঁ ধুনীয়াকৈ ধুই লওঁ তেন্তে এখন হাতেদি নোৱাৰি তেনেকৈ দেখাই থাকিবলৈ আপোনালোকক ঠিক আছে আৰু ধুই কৰি মেলি আকৌ দেখুৱাম নাগা ধনিয়া আপোনালোকে কি কয় নাজানো নাগা ধনিয়া দালিটো বইল যেতিয়া বনাওঁ বইল এইটো কুকাৰত দি মেলি তাৰপিছত দিম আদা নহৰু আৰু এইটো ধনিয়া দি দিম বৰ ধুনীয়া গোন্ধ হ'লে আৰু বহুত বেছি ভাল লাগে খাই তেনেকৈ বনাই আপোনালোকেও ট্ৰাই কৰি চাব পাৰে তেনেকৈ ঠিক আছে বনাই চাবচোন তেনেকৈ কেনেকৈ লাগে ট্ৰাই কৰি চাব এনেকৈ এইটো নাগা ধনিয়া বৰ ধুনীয়া গোন্ধ ওলাই কিন্তু দেই আৰু চাটনি বনায়ো ভাল লাগে তেনেকৈ শীতল মাছ দি আৰু দোকান কৈ আছে কি দোকানৰ পৰা আনিলোগে এয়া চব্জি একো নাছিল তো এয়া ফ্ৰেছ এয়া সৰিয়হ পাত কাৰণ এতিয়া ছিজন হয় ন খাবতে লাগিবই নতুন বস্তুবোৰ আৰু খাই ভাল লাগে এতিয়া ছিজনত আৰু ইফালে হৈছে লেচেৰিমা পাত লংবিনৰ পাত হয় এইটো বৰ মানে এনেকৈ খাব লাগে খাৰ দি খাব লাগে আৰু চ'দা খাৰ দি অলপ দিব লাগে বনোৱা প্ৰচেছটো দেখুৱাম পিছত আজি এইটো নেখাওঁ বাৰু এইটো বনাম আৰু ইফালে আনিলোঁ ড্ৰাই ফিচ তো ভিডিঅ'টি কণ্টিনিউ কৰি থাকিব
बासा हो गल अलरेडी और धुब लगा बहुत बाली आसने धुई लो मैं धुई लो तेह ठीक है धुई कर दादा नहर खुंदना खुंदी लो आदा नहरखी आम इने के खुंदो बेसिभाग और शिलपता बेसिभाग खुंदा नीलपत मसला पिछबा हम पिछले आदा नहर खी ये खुंदी ल कारण इते खुंदो दालिखिनि बइल करा पिसत एटा उतलाय दिम आरो एखिनि नहरु आदाखिनि दि दिम तार पिसत दिमे मसाला पाटिनि दिया किसु नारा धुनिया एना दि दिम धुनिया गुन्ध हबो आरो अपनाले खाइ भाल लागबो ट्राइ करि साबो किन्तु दे एबा मा अनिके बनाय साबो ठीक आछे या धुयासु मय इमानि बेसी बाली तीन चार बार मान धुब लगा दुबार मान धुल दु तीन बार मान सके धुब लगे इन बेसि बाली और ये डाँर के डाँर कारण धुब आराम कारण मैं धुब लैसी दें कह अपने बेहद नमें बेसि बाली मानी धुब लगा तीन चार बार धुब आपे जो खाए तैनक तीन चार बार मान धुब तैनक मानने चाफा हम और खाओ भल लगे कारण बाली बाली नलगे सीट कारण जाना दिल्ली और जाने सके अपने और खाए थी ना जानक मैं शेयर कर मन भल करूँ तेह मैं धुरी लो ठीक है दालिखिन उतल लैसे मैं न
देखिसे इमान हर देखिसिलो आरो इमान कोन होय गल एनी कोय बेसिके जहि गले तेनेके होय जाय आरो एगाने होय गल कम आरो किमान जनमु खान मि दुइ तीन जने खुआ मानु बेसि खावनो बच्चा गिता तु नेखाय भाइति भन्टियते तो आमी गिताय खाउ लफले होय जाय एमुठाय आनिसिलो एमुठाते होय गल को अंडा लबले गय से दुकान कारण हमदा भन्टिय खाबो कारण कि ड्राई फिश ना खाय न तेनेके एगाने लय आउथि मैं ये तुम्हारे लिए लाया हूँ एक और मेरे लिए दोनों निकालो दोनों ही खाएंगे ठीक है हम दोनों ही है तो घर में अकेले अकेले तो फिर क्या करें ना तो फिर खाना ही पड़ेगा कैसा रहता है खाने में तेज है ना वो ऐसे ही होगा सर ना द लव हाँ लव तो हार्ट तो ऐसे है ये हार्ट हम दोनों खा रहे हैं गाइस आप लोग देखते रहिए तो गाइस दिस इज द वाओ इमान धुनिया हाथ वाओ वाओ तो नाम भी आ लिटिल हाथ दस दस भी अच्छा है खाके देखो ना मोटा भले लगे से खाए ট্রাই করলো আগত খাইছিল বহুত দিন খোৱা নাই আজি খাই পাইছো তাইৰ কাৰণে আনি দিছিলো আৰু মোৰ কাৰণেও নিজে খাবলৈ বনোৱা কৰা হৈ গৈছে আৰু অলৰেডি আৰু বনাব আছে ট্ৰাই ফিছটো অলৰেডি আপোনালোকক দেখুৱালোৱে কেনেকৈ কি বনাওঁ কাৰণে মই নেদেখুৱাওঁ আৰু আপোনালোকক ঠিক আছে মই এইখিনি নেদেখুৱালোঁ আৰু মই এতিয়া বৰ্তমানে চব হৈ গ'ল ঠিক আছে তেনেহ'লে ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ আৰু নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আপোনালোকলৈ আজিৰ পৰা বিদায় ল'লোঁ তেনেহ'লে বাই বাই।